নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ এজুকেয়াৰ জিকেলৈ। বেংকৰ চাকৰি কৰাত আমাৰ যিসকল বন্ধু বান্ধৱী আগ্ৰহী তেওঁলোকৰ বাবে আহিছে যথেষ্ট ভাল খবৰ, কাৰণ IBPSয়ে মুকলি কৰিছে IBPS ক্লাৰিকেল এক্সামৰ এডভাৰ্টাইজমেণ্ট। সৰ্বমুঠ পদৰ সংখ্যা হৈছে 12,075টা। যথেষ্ট সংখ্যক পদ আছে আৰু অসমতো ভালেকেইটা পদ আছে। আপোনালোকে কেনেদৰে আগবাঢ়িব লাগিব, কেনেদৰে এপ্লাই কৰিব আৰু অনলাইন আবেদনৰ ডেট কেতিয়া আছে, কিমান টকা পে' কৰিব লাগিব, গোটেইখিনি তথ্য অতি চমুকৈ এইটো ভিডিঅ'ত জনাই আছোঁ। আশা কৰিছোঁ ভিডিঅ'টো শেষলৈকে চাব। বন্ধু বান্ধৱীসকল, এইখন হৈছে অফিচিয়েল নটিফিকেশ্যনখন। December 2019 আৰু January 2020ৰ ভিতৰত পৰীক্ষা অনুষ্ঠিত হ'ব IBPSৰ ক্লাৰিকেল পদসমূহৰ বাবে। পৰীক্ষা থাকিব প্ৰিলিমছ আৰু মেইনছ, আৰু অনলাইন যোগে হ'ব পৰীক্ষা। আৰু কি কি বেংকে অংশগ্ৰহণ কৰিছে ইয়াতে দিছে: এলাহাবাদ বেংক, আন্ধ্ৰা বেংক, বেংক অৱ বৰোদা, বেংক অৱ ইণ্ডিয়া, বেংক অৱ মহাৰাষ্ট্ৰ, চেণ্ট্ৰেল বেংক, কেনেৰা বেংক, কৰ্পৰেশ্যন বেংক ইত্যাদি। এইসমূহ বেংকে এইবাৰ IBPSৰ ক্লাৰিকেলত অংশগ্ৰহণ কৰিছে। অনলাইন আবেদন আৰম্ভ হ'ব 17 ছেপ্টেম্বৰৰ পৰা, চলিব 9 অক্টোবৰ 2019লৈকে। অনলাইন যোগে আপোনালোকে পে'মেণ্ট কৰিব লাগিব। ডিচেম্বৰত পৰীক্ষা হ'ব আপোনাৰ প্ৰিলিমছ 7, 8, 14 আৰু 21 ডিচেম্বৰ। আনহাতে আপোনালোকৰ মেইনছ এক্সামিনেশ্যন 19 জানুৱাৰী 2020। এইখিনি হৈছে জানিবলগীয়া কথা। এতিয়া এলিজিবিলিটি ক্ৰাইটেৰিয়া: ভাৰতীয় নাগৰিক হ'ব লাগিব বা ভূটান বা নেপালৰ নাগৰিক হ'লেও হ'ব। টিবেটান ৰিফিউজিসকলে এপ্লাই কৰিব পাৰিব। ইয়াতে চাব বয়সৰ কথা, 20 বছৰৰ পৰা 28 বছৰ ধৰি দিছে। আৰু SC ST প্ৰাৰ্থীসকলে 5 বছৰ, OBC প্ৰাৰ্থীসকলে 3 বছৰ, PWD প্ৰাৰ্থীসকলে 10 বছৰৰ বয়সৰ উৰ্ধসীমা ৰেহাই লাভ কৰিব। অন্যান্য নিয়মসমূহো ইয়াতে দিয়া আছে বয়সৰ উৰ্ধসীমা ৰেহাই লাভ কৰাৰ বাবে। এডুকেশ্যনেল কোৱালিফিকেশ্যন: ডিগ্ৰী লাগিব, গ্ৰেজুৱেশ্যন পাছ হ'লে হ'ব, যিকোনো ষ্ট্ৰীমৰ পৰা হ'ব পাৰে, কোনো ধৰণৰ কথা নাই, ইয়াতে কোনো পাৰ্চেণ্টেজৰ কথা উল্লেখ নাথাকে। আপোনালোকে এপ্লাই কৰিব লাগিব অনলাইন যোগে। লগতে কম্পিউটাৰৰ লিটাৰেচি ইয়াতে দিছে যে কম্পিউটাৰৰ চাৰ্টিফিকেট থাকিব লাগিব, মেণ্ডেটৰী হয়। অৰ্থাৎ আপোনাৰ চাৰ্টিফিকেট বা ডিপ্ল'মা বা ডিগ্ৰী থাকিব লাগিব কম্পিউটাৰ অপাৰেশ্যন লেংগুৱেজ। এইখিনি চাই ল'ব ভালদৰে। ইয়াতে লিখিছে যদি আপুনি নিজৰ হাই স্কুল বা কলেজ বা ইনষ্টিটিউটতো যদি আপোনাৰ কম্পিউটাৰ ছাবজেক্ট হিচাপে লয় তেতিয়াও এপ্লাই কৰিব পাৰিব, অন্য চাৰ্টিফিকেট নালাগে তেতিয়াহ'লে। পৰীক্ষাৰ চিলেবাছ দিয়া আছে প্ৰিলিমছৰ বাবে কেনেধৰণৰ হ'ব: ইংলিছ লেংগুৱেজ 30টা প্ৰশ্ন থাকিব, 30 নম্বৰ 20 মিনিট সময় দিয়া হ'ব। মেথছৰ বাবে থাকিব 35টা প্ৰশ্ন 35 নম্বৰ, ৰিজনিঙৰ বাবে 35টা প্ৰশ্ন 35 নম্বৰ। সৰ্বমুঠ 100 নম্বৰ পৰীক্ষা 1 ঘণ্টাৰ বাবে। মেইনছ এক্সামিনেশ্যনতো কেনেধৰণৰ হ'ব সেইখিনিও ইয়াতে উল্লেখ কৰা আছে। এপ্লিকেশ্যন ফি কিমান সেইটো চাই ল'ব এবাৰ। 100 টকা দিব লাগিব SC ST PWD বা এক্স ছাৰ্ভিচমেন কেণ্ডিডেটসকলে। আনহাতে 600 টকা দিব লাগিব অন্য প্ৰাৰ্থীসকলে। আপোনালোকে অনলাইন যোগে এই পে'মেণ্টখিনি কৰিব লাগিব। ইয়াতে পষ্টসমূহ কোনখন ৰাজ্যত কিমান পষ্ট আছে অতি সুন্দৰকৈ দিয়া আছে। আমি আমাৰ অসমৰ বাবে কিমান পষ্ট আছে এবাৰ চাই লওঁ। এয়া হৈছে আমাৰ অসম। অসমত এলাহাবাদ বেংক 9টা পষ্ট আছে, আন্ধ্ৰা বেংকত 2টা পষ্ট, বেংক অৱ ইণ্ডিয়া 10টা পষ্ট আছে, 5টা পদ আছে, কেনেৰা বেংক 29টা পষ্ট আছে, চেণ্ট্ৰেল বেংক অৱ ইণ্ডিয়া 12টা পষ্ট আছে, কৰ্পৰেশ্যন বেংকত 15টা পষ্ট আছে, ইণ্ডিয়ান বেংকত 23টা পষ্ট আছে, অৰিয়েণ্টেল বেংক অৱ কমাৰ্চত 2টা পষ্ট আছে, পাঞ্জাব এণ্ড চিন্ধ বেংকত 12টা আছে, ইউকো বেংকত 16টা আছে, ইউনিয়ন বেংক অৱ ইণ্ডিয়া আৰু 54টা পদ আছে ইউনাইটেড বেংক অৱ ইণ্ডিয়া। সৰ্বমুঠ 189টা পদ আছে অসমত। কিন্তু অকল অসম বুলি নহয়, আমি গোটেইবোৰ যেতিয়া কেলকুলেট কৰিলোঁ গোটেই কেইখন ৰাজ্যৰ কিমান পদ আছে, আমি পালোঁগৈ কিছুমানত বহুত বেছি আছে, 1500 বা 1000মান পদো আছে একোখন ৰাজ্যত। চ' সৰ্বমুঠ পদ 12,075টা। গতিকে আপোনালোকে যদি ইণ্টাৰেষ্টেড হয় বেংকৰ চাকৰি কৰাৰ ক্ষেত্ৰত, এইটো সুযোগ এৰি নিদিব। ক্লাৰিকেল পৰীক্ষা ইমানো টান নহয়, আপোনালোকে ভালদৰে প্ৰিপেৰেশ্যন ল'লে আৰামতে ক্ৰেক কৰিব পাৰিব। এইখিনি তথ্য সবিশেষ জানিবলৈ আপোনালোকে অফিচিয়েল এডভাৰ্টাইজমেণ্টখন ভালদৰে চাবই লাগিব। পৰীক্ষাৰ চেণ্টাৰ এবাৰ কৈছোঁ, অসমত ক'ত ক'ত থাকিব পৰীক্ষাৰ চেণ্টাৰ। প্ৰিলিমছৰ বাবে ডিব্ৰুগড়, গুৱাহাটী, যোৰহাট, শিলচৰ আৰু তেজপুৰ, আৰু মেইনছৰ বাবে গুৱাহাটী আৰু শিলচৰ। গতিকে পৰীক্ষাৰ চেণ্টাৰক লৈও চিন্তা কৰিবলগীয়া একো নাই। সবিশেষ তথ্য আপোনালোকে ভালদৰে চাই ল'ব। আমাৰ ভিডিঅ' ডিস্ক্ৰিপশ্যনত আপোনালোকে লিংকটো পাই যাব এই PDF ফাইলটো ডাউনলোড কৰাৰ বাবে। আৰু অনলাইন আবেদন জনাবলৈ IBPS.in এইটো ৱেবছাইট একচেছ কৰিব লাগিব 17 ছেপ্টেম্বৰৰ পৰা। বন্ধু বান্ধৱীসকল, এইখিনি আছিল চমু তথ্য। আৰু IBPSৰ বেংকিং পৰীক্ষাৰ বিভিন্ন ধৰণৰ ভাল ভাল কিতাপৰ লিংক আমাৰ ভিডিঅ'ৰ ডিস্ক্ৰিপশ্যনত আছে, যদি আপোনালোকে বিচাৰে অনলাইন যোগে কিনি ল'ব পাৰে, বহু কম দামত পাব আৰু বহু ভাল কিতাপ হয় সেইসমূহ। ভিডিঅ'টো ভাল লাগিলে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব। আৰু যদিহে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই, এনেধৰণৰ লেটেষ্ট আপডেটৰ বাবে চেনেলটো ছাবস্ক্রাইব কৰিব আৰু কাষত থকা বেল আইকনটোত প্ৰেছ কৰি অল ভিডিঅ' ছিলেক্ট কৰিব। ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। ধন্যবাদ।